প্ৰিয় শিক্ষকসকল আৰু লগতে অংগনবাদী কৰ্মীসকল, মই ডক্টৰ অৰুণিমা বৰা, এছিষ্টেণ্ট প্ৰফেচাৰ, ডিচিপ্লিন অফ এডুকেশ্যন, কে কে হেণ্ডি ষ্টেট অ'পেন ইউনিভাৰ্চিটি। মই ইতিমধ্যে আপোনালোকৰ লগত মই কেইবাটাও অধ্যায় আপোনালোকৰ আৰ্লি চাইল্ডহুড কেয়াৰ এডুকেশ্যন এ ডিপ্লমা শীৰ্ষক মানে মই কেইবাটাও অধ্যায় আপোনালোকৰ লগত আলোচনা কৰিলোঁ। আৰু আজিৰ আলোচনাৰ ঠিক আগৰ আলোচনাত মই আপোনালোকৰ আগত আলোচনা কৰিছিলোঁ চিলড্ৰেন উইথ স্পেচিয়েল নীডছ, অৰ্থাৎ বিশেষভাৱে প্ৰয়োজন থকা শিশুসকলৰ প্ৰথম খণ্ড। আৰু সেই খণ্ডত আপোনালোকে আয়ত্ত কৰিবলৈ সক্ষম হৈছিল যে বিশেষভাৱে প্ৰয়োজন থকা শিশুসকলনো কোনবোৰ, সেই শিশুসকলৰ প্ৰয়োজনীয়তা কেনেকুৱা বা সিহঁতৰ কেনেকুৱা ধৰণৰ চাৰিত্ৰিক বৈশিষ্ট্য কিছুমান আমি দেখা পাওঁ, আৰু সেই বৈশিষ্ট্যবোৰ আমি জনাৰ প্ৰয়োজন, কিয়নো আপোনালোকে যি শিশু শিক্ষাৰ পবিত্ৰ কৰ্মত নিয়োজিত হৈ আছে সেই কৰ্ম সুচাৰুৰূপে চলাই নিবলৈ, আৰু শিশু কালচোৱা যিহেতু আমাৰ ফাউণ্ডেশ্যন ষ্টেজ, অৰ্থাৎ আমাৰ জীৱনৰ ভিত্তি বুলি আমি কওঁ, শিক্ষা জীৱনৰ হওক, আমাৰ সামাজিক জীৱনৰ হওক, আমাৰ মানসিক জীৱনৰ হওক, আমাৰ দৈহিক জীৱনৰ হওক, বা আমাৰ যিকোনো আমাৰ দিশৰে পৰা অতিকৈ গুৰুত্বপূৰ্ণ আৰু ই ভেটিস্বৰূপ। সেয়েহে আপোনালোকক আপোনালোকৰ এই আৰ্লি চাইল্ডহুড কেয়াৰ যি ডিপ্লমা কোৰ্চ, তাত এই অধ্যায়টো মই কৈছিলোঁ যে অতিকৈ গুৰুত্বপূৰ্ণ আপোনালোকে শিশুসকলৰ বিভিন্ন সমস্যাসমূহ আঁতৰ কৰিবৰ কাৰণে বা যাক যেনেকে প্ৰয়োজন সেইমতে নিৰ্দেশনা দিবৰ কাৰণে। আজি মই এই অধ্যায়ৰ দ্বিতীয় খণ্ডত উপস্থিত হৈছো, আৰু আপোনালোকে ইতিমধ্যে গম পাইছে বিশেষভাৱে প্ৰয়োজন থকা শিশুসকলক আমি কেনেকৈ চিনাক্ত কৰি উলিয়াম। আৰু আজিৰ আলোচনাৰ বিষয়বস্তু হ'ব যে আপুনি অক্ষমতাৰ বিভিন্ন বিভাগসমূহ, কাৰণ বিশেষভাৱে প্ৰয়োজন থকা শিশু আমি কেনেকে চিনাক্ত কৰিব পাৰিম, যে বিভিন্ন ধৰণৰ অক্ষমতাৰ কাৰণে সিহঁতৰ সেই বিশেষ প্ৰয়োজনসমূহৰ দৰকাৰ হয় শিক্ষাৰ ক্ষেত্ৰত। এনেকুৱা ধৰণৰ কথাসমূহ আমি গুৰুত্ব দিছো চাইল্ড চাইকলজিৰ ওপৰত বেছ কৰি, শিশু মনোবিজ্ঞানৰ ওপৰত ভিত্তি কৰি। কিন্তু সেই বিশেষভাৱে সহায়ৰ প্ৰয়োজন হোৱা শিশুসকলৰ সেই বিশেষ অক্ষমতাসমূহ কি কি, তেওঁলোকক যে বিশেষ সহায়ৰ আৱশ্যকতা হয় তাৰ আঁৰত তেওঁলোকৰ কেতবোৰ অক্ষমতা থাকে, অক্ষমতাৰ পৰিণতি স্বৰূপে সিহঁতক কি হয় যে আমি বেলেগ ধৰণে নৰ্মেল শিশুতকৈ আমি বেলেগ ধৰণে সিহঁতক শিক্ষা দিব লগা হয় বা বেলেগ ধৰণৰ ট্ৰিটমেণ্ট কেয়াৰ লাভ আমি দিব লগা হয়। সেই তাৰ আঁৰৰ সিহঁতৰ অক্ষমতাসমূহ কি কি, সেই অক্ষমতাসমূহ আপোনাৰ এনেকুৱা সংজ্ঞাত্মক অক্ষমতা হ'ব পাৰে বা শ্ৰৱণ অক্ষমতা হ'ব পাৰে বা বাক অক্ষমতা হ'ব পাৰে বা লাৰ্নিং ডিফিকাল্টি, যোনটো একদম শিক্ষাৰ ক্ষেত্ৰত আৱশ্যকীয় কথা যে সিহঁতে শিকনৰ ক্ষেত্ৰত সিহঁতৰ অসুবিধা থাকিব পাৰে, বা মাল্টিপল ডিজেবিলিটি মানে কি হয় যে বহুমুখী অক্ষমতা কিছুমান থাকিব পাৰে। সেয়ে আমি এই বিভিন্ন ধৰণৰ অক্ষমতাসমূহ আজিৰ আলোচনাত সন্নিৱিষ্ট হ'ব। এতিয়া আহক আমি জানো এই অক্ষমতাসমূহ কি কিনো, আৰু এইসমূহৰ কাৰণেই এটা শিশুক বিশেষ সহায়ৰ দৰকাৰ হয়। টাইপছ অফ চিলড্ৰেন উইথ স্পেচিয়েল নীডছ এণ্ড দেয়াৰ আইডেণ্টিফিকেশ্যন, যে বেলেগ বেলেগ সহায়ৰ প্ৰয়োজন হোৱা শিশুসকলৰ ধৰণসমূহ আৰু সিহঁতক আপুনি কেনেকে চিনাক্ত কৰি উলিয়াব সিহঁতৰ অক্ষমতাটো। প্ৰথমতে আহিব কগনিটিভ ডিজেবিলিটি, মানে সংজ্ঞাত্মক অক্ষমতা, অসুবিধা। যেতিয়া এজন মানুহৰ মই শিশুৰ কথা কৈছো,
যে এজন শিশুৰ কেতবোৰ মানসিক সীমিত মানসিক অৱস্থাৰ কেতবোৰ সীমিতকৰণ থাকে, মানে কিছুমান লিমিটেশ্যনছ থাকে। এটা বয়সত বয়স অনুযায়ী আমাৰ মানসিক বিকাশসমূহ হয়, যে আমি এক বছৰ বয়সত আমাৰ মানসিক বিকাশ এনেকুৱা ধৰণৰ, দুই বছৰ বয়সত এনেকুৱা ধৰণৰ, আমাৰ যোনবোৰ ইণ্টেলেকচুৱেল কেপাচিটিজ, আমাৰ মানসিক কিছুমান গুণাগুণ আছে, যেনে আমাৰ চিন্তা ভাৱনা কৰিব পৰা ক্ষমতা বা যুক্তিৰে বিচাৰ কৰিব পৰা ক্ষমতা, ভাবি চাব পৰা ক্ষমতা, আমাৰ বুদ্ধাংক, আমাৰ ইণ্টেলিজেণ্ট, সেইবিলাক আমাৰ বয়সৰ লগে লগে মেচিয়ৰ্ড হয়, বেলেগ বেলেগ হৈ গৈ থাকে, পৰিৱৰ্তন আহে। আৰু আমাৰ কি হয়, যদি আমাৰ সেই মানসিক বিকাশসমূহ কিছুমান লিমিটেড কিছুমান এৰিয়াৰ ভিতৰত থাকে বয়স অনুযায়ী, মানে যিমান লিমিটেড, মানে লিমিটেশ্যনটো অৰ্থ এইটো বুজাইছো যে বয়স অনুযায়ী আমাৰ মানসিক বিকাশ যিমান হ'ব লাগে সেইধৰণে যদি আমাৰ নহয়, তেতিয়াহ'লে সেইটো আমি আপুনি ক'ব পাৰে যে সংজ্ঞাত্মক অক্ষমতা। সেইটো আগতে আমাৰ কি কৈছিলে, হেণ্ডিকেপ, মেণ্টেলি হেণ্ডিকেপ বুলি কৈছিল, কিন্তু সেই শব্দটো আজিকালি কি হৈছে, এবলিছ কৰিছে, তাৰ সলনি আহিছে কগনিটিভ ডিজেবিলিটি, সংজ্ঞাত্মক অক্ষমতা, এই শব্দটো ইউজ কৰে। আজিকালি হেণ্ডিকেপ শব্দটো ইউজ নকৰিব, আজিকালি সেইটো আমাৰ ব্যৱহাৰ কৰাৰ পৰা এইটো বঞ্চিত কৰা হৈছে। তাৰপাছতে এই শিশুসকলৰ ক্ষেত্ৰত কি হয়, বুদ্ধাংক, যোনটো ইণ্টেলিজেণ্ট কোশ্চেন আমি আই কিউ বুলি কওঁ, এই আই কিউ অতি কম থাকে। আপোনালোকে চাওক, সাধাৰণতে 20ৰ পৰা 75 তাৰ ৰেঞ্জলৈকে আই কিউ থাকে, যিটো অতি কম বুলি ধৰা হয়। আমাৰ কিছুমান মই বিভাগ কৰি দেখাইছো যে যিবোৰ অলপ ওপৰৰ মানসিকভাৱে অক্ষম শিশু, সিহঁতৰ 50-75 থাকে, তাৰ তলৰখিনিৰ 35-49, আৰু যোনখিনি ছিভিয়াৰ, মানে যথেষ্ট সংকটজনক, মানে কেনেকুৱা ধৰণৰ, যথেষ্ট গুৰুত্বপূৰ্ণ, সিহঁতৰ 20-34, আৰু যোনখিনি একেবাৰে মেণ্টেলি ভেৰি ডাল, মানে তেওঁলোকৰ 20ৰ তলত থাকে, below 20, সিহঁতৰ বুদ্ধাংকৰ লেভেলটো অতি কম, তাৰ পৰা আপোনালোকে সেইটো চিনাক্ত কৰিব পাৰিব তেওঁলোকক। তাৰপাছতে কি হয় যে আমি বেলেগ বেলেগ অক্ষমতাসমূহ পাওঁ, যে সেন্সৰি ডেভিয়েন্স, সংবেদন শীৰ্ষক অক্ষমতা, য'ত যিবোৰ শিশু ডিফ এণ্ড ডাম বা ব্লাইণ্ড, মানে কি হয় যে সিহঁতে কাণেৰে নুশুনে, মুখেৰে কথা ক'ব নোৱাৰে, বা চকুৰে ভালকে দেখা নাপায়, কিছুমান ক্ষেত্ৰত একেবাৰেই দেখা নাপাব পাৰে বা একেবাৰেই কাণেৰে নুশুনিব পাৰে, সেইসমূহক এই বিভাগত ধৰা হৈছে। সাধাৰণতে যি সংবেদন তাৰতম্য, তাক দুটা ভাগত ভাগ কৰা হৈছে। এটা হৈছে যে ভিজুৱেলি ইম্পেয়াৰ্ড, অৰ্থাৎ দৃষ্টি সম্পৰ্কীয় যাৰ কিছুমান অক্ষমতা আছে, চকুৰে দেখা নাপায় বা কমকে দেখা পায়। আৰু এটা বিভাগ হৈছে যে শ্ৰৱণ সম্পৰ্কীয় যাৰ অক্ষমতা আছে, সেইখিনি আহে সেন্সৰি ডেভিয়েন্স, অৰ্থাৎ সংবেদন সম্পৰ্কে থকা অক্ষমতাৰ তলত। তাৰপিছত আপোনালোকে পাব যে মটৰ ডেভিয়েন্স, মানে সঞ্চালনৰ তাৰতম্য, সঞ্চালনৰ অক্ষমতা কেতবোৰ থাকিব পাৰে, যিবোৰ শিশুৰ ক্ষেত্ৰত ধৰক অস্থি, হাড়ৰ কিছুমান বিসংগতি থাকিব পাৰে, হাত বেঁকা, ভৰি বেঁকা, বা শৰীৰৰ যিকোনো অংগত তেনেকুৱা ধৰণৰ অস্থিৰ ক্ষেত্ৰত আপোনালোকে বিসংগতি দেখিব পাৰে, আৰু কিছুমানৰ কথা কোৱাত কিছুমান বিসংগতি থাকিব পাৰে, কিছুমানৰ এডজাষ্টমেণ্ট, মিলি যোৱা হেৰিয়াত, মানে বেলেগ পৰিৱেশৰ লগত খাপ খুৱাই চলাত অসুবিধা আহিব পাৰে, আৰু কেতবোৰ আমাৰ এনেকুৱা হ'ব পাৰে যে স্নায়ু এপিলেপ্টিক্স বুলি কয়, এপিলেপ্টিছ, আৰু তেনেকুৱা ধৰণৰ স্নায়ুবিক আমাৰ কিছুমান প্ৰব্লেম থাকিব পাৰে, সেইসকলক আমি
কব পাৰো যে তেওঁলোকৰ সঞ্চালনৰ অক্ষমতা আছে বা সঞ্চালনৰ তাৰতম্য আছে, অসুবিধা আছে, যাৰ কাৰণে সেই শিশুসকলক বিশেষ সহায়ৰ প্ৰয়োজন হয়। আমি এই বিভাগত আমি পাব পাৰো স্পীচ ইম্পেয়াৰমেণ্ট, অৰ্থাৎ যি আমাৰ কথা কোৱা বাক তাৰ তাৰতম্য থাকিব পাৰে, আৰু অৰ্থবেদিক ইম্পেয়াৰমেণ্ট আমাৰ অস্থি হাড়ৰ অসুবিধা আমাৰ থাকিব পাৰে, যে হাত ভৰি বেঁকা হ'ব পাৰে বা কিছুমান বডি পাৰ্টছ আমি উঠাব, থিয় হ'ব ভালকে নোৱাৰিব পাৰে, বহিব ভালকে নোৱাৰিব পাৰে, এনেকুৱা ধৰণৰ অক্ষমতা আহিব পাৰে যিটো অস্থি বা হাড় তাৰ কাৰণে, তাৰ ডিফেক্টিভ নেচাৰৰ কাৰণে। তাৰপাছতে কি হয় যে যে কথা কোৱাত কেতবোৰ অসুবিধা আহিব পাৰে, আৰু কথা কোৱাৰ অসুবিধা বিভিন্ন কাৰণত হ'ব পাৰে, হয়তো শুনা নাপাব পাৰে শিশুটিয়ে, শুনা নাপালে কেনেকে কথা ক'বলৈ শিকিব, সেইটো কথাও হ'ব পাৰে, বা তেনেকুৱা হ'ব পাৰে যে ডেভেলপমেণ্টেল কিছুমান প্ৰব্লেম থাকিব পাৰে। আৰু এই শিশুসকলক সাধাৰণতে আজিকালি এনেকুৱা ওলাইছে যে ডক্টৰ স্পীচ থেৰাপি দিয়ে, কিছুমান কথা ক'বৰ কাৰণে তেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট কিছুমান আছে, সেইবোৰ আপোনালোকে অভিভাৱকসকলক আপোনালোকে সেই বিষয়ে সজাগ কৰিব পাৰে, যিসকল অভিভাৱক বা আপোনালোকেও এনেকুৱা ধৰণৰ শিশুৰ অসুবিধাৰ সন্মুখীন হয়। তাৰপাছতে আমাৰ কি আছে যে ব্যক্তিত্বৰ কেতবোৰ তাৰতম্য বা অক্ষমতা, পাৰ্চনেলিটি ডেভিয়েন্স, যে যিবোৰ শিশুৰ কিছুমান বিহেভিয়াৰেল আচৰণৰ কিছুমান কি থাকে, যে ডিজৰ্ডাৰ ৰোগ বুলি আপুনি ক'ব পাৰে, বা যেনেকুৱা ধৰণৰ আচৰণ আমাৰ একচেপ্টেড বিহেভিয়াৰ, আমাৰ গ্ৰহণযোগ্য আচৰণ সিহঁতে নকৰিব পাৰে, বা পঢ়া শুনাৰ ক্ষেত্ৰত দে মে বি স্লো লাৰ্ণাৰ, স্লো লাৰ্ণাৰ মানে একেবাৰতে নিশিকিব পাৰে, বেলেগ নৰ্মেল চিলড্ৰেনতকৈ তেওঁলোকৰ সেই শক্তিটো কম থাকিব পাৰে আয়ত্ত কৰাৰ। এই শিশুসকলক আমি কি কওঁ যে পাৰ্চনেলিটি, ব্যক্তিত্বৰ তাৰতম্য থকা শিশু বুলি কওঁ। যেনে কিছুমান আপোনালোকে এটা মই টাৰ্ম ক'ম যে নিউৰোছিছ চাইক'ছিছ এটা প্ৰব্লেম, সেইটো আমাৰ কি হয়, কিছুমান মানসিক ৰোগ নিউৰোছিছ আৰু চাইক'ছিছ বুলি কয়। নিউৰোছিছ আপোনাৰ হ'ব পাৰে যে এইটো সূক্ষ্ম মানসিক ৰোগ, নিউৰোছিছটো সেইটো হ'ব পাৰে আপোনাৰ টেনশ্যনৰ কাৰণে বা বেলেগ ডিপ্ৰেশ্যনৰ কাৰণে, আৰু চাইক'ছিছ, চাইক'ছিছ যোনটো সেইটো আপোনাৰ ছিভিয়াৰ মানে এক অলপ ভয়াৱহ মানসিক ৰোগ, এই ধৰণৰ এনেকুৱা কিছকেতবোৰ ৰোগ আমাৰ পিছৰ বয়সত শিশুসকলৰ ক্ষেত্ৰত দেখা যাব পাৰে যদি ব্যক্তিত্বৰ কেতবোৰ অক্ষমতা বা তাৰতম্য থাকে। সেই পাৰ্চনেলিটি ডেভিয়েন্সৰ সাধাৰণতে লাৰ্ণিং ডিচেবিলিটিজ, যিবিলাক ল'ৰা ছোৱালীয়ে পঢ়া শুনাৰ ক্ষেত্ৰত আয়ত্ত যিমান কৰিব লাগে বয়স অনুযায়ী কৰিব নোৱাৰে, আৰু সিহঁতৰ কথা কোৱা, পঢ়া লিখা বা যি ৰিজনিং, আমাৰ ভাল বেয়া বিচাৰ কৰিব পৰা ক্ষমতা বা এৰিথমেটিক স্কিল, আমাৰ অংক কৰাৰ কৌশল, সেইবোৰৰ ক্ষেত্ৰত কিছুমান ডেফিচিয়েঞ্চি থাকে। আৰু এই শিশুসকলক আপুনি দেখিব যে নৰ্মেল শিশুৰ নিচিনাই সিহঁতৰ কথা বতৰা বা সিহঁতৰ যি কেৰেক্টাৰিষ্টিক্স, বৈশিষ্ট্যবিলাক দেখিব যে অনৰ্মেল দেখোন, কিন্তু যেতিয়া আপুনি পঢ়া শুনাৰ ক্ষেত্ৰত বা এনেকুৱা সেই ধৰণৰ ক্ষেত্ৰত আপুনি চাব, তেতিয়া সিহঁতক দেখিব যে সিহঁতে মন দিব নে বেয়া পায়, বা সিহঁতে পঢ়াটো আপুনি পঢ়াই আছে, সিহঁতে পাৰা নাই, সিহঁতে আয়ত্ত কৰিব নোৱাৰে, এনেকুৱা ধৰণৰ কিছুমান অসুবিধা সিহঁতে সিহঁতৰ ক্ষেত্ৰত দেখা পোৱা যায়। আৰু এই শিশুসকলক সেইকাৰণে ধৰক পাৰ্চনেলিটি ডেভিয়েন্স থকা বা ব্যক্তিত্বৰ তাৰতম্য অক্ষমতা থকা শিশু বুলি আমি ক'ব পাৰোঁ। তাৰপাছতে ইমোশ্যনেল ডিজৰ্ডাৰ, যে কিছুমান আবেগিক ৰোগ, যিবোৰ শিশুৰ ক্ষেত্ৰত কি হয় যে এই ক্ষেত্ৰৰ শিশুৰ ক্ষেত্ৰত দেখা যায় যে সিহঁতৰ যি আবেগিক বিকাশ যি ধৰণে হ'ব লাগে, বা ছ'চিয়েল স্কিল, সামাজিক দক্ষতা, আমি সমাজত থকা জীৱ হিচাপে আমি সমাজৰ কেতবোৰ দক্ষতা আহৰণ কৰিব লাগিব, সেই দক্ষতাসমূহ এওঁলোকৰ ক্ষেত্ৰত কমকৈ দেখা যায়। আৰু সিহঁতে ধৰক খং উঠিল, লগৰ ল'ৰা বা ছোৱালীটোক মাৰি দিলে, চুলি টানি দিলে, হয়নে,
বা এনেকুৱা হয় যে সিহঁতে আচৰণ ভালদৰে নকৰিব, ফুৰ্তি লাগিল বুলি যিকোনো কাম কৰিব, তাৰপাছতে ইমোশ্যনেলি সিহঁত আৱেগিকভাৱে বিৰাট ডিষ্টাৰ্ব হয়। আৰু সিহঁতক কি হয় সেইকাৰণে মানে শিক্ষকসকলে এনে শিশুৰ ক্ষেত্ৰত স্পেচিয়েল এটেনশ্যন দিয়াটো অতি দৰকাৰ। সিহঁতক নিজৰ চকুৰ দৃষ্টিৰ ভিতৰতে সিহঁতক ৰাখিব লাগে, যাতে সিহঁতে সেই আচৰণবোৰ সঠিকভাৱে সিহঁতৰ পৰিচালনা কৰিব পৰা যায়, সিহঁতে পটককে বেয়া আচৰণ নকৰে। তাৰ কাৰণে শিক্ষকসকল এনেকুৱা ধৰণৰ শিশুৰ ক্ষেত্ৰত সজাগ হোৱা উচিত। তাৰপাছতে কি আহিলে যে এডুকেশ্যনেল ডেভিয়েন্স, অৰ্থাৎ শিক্ষাৰ ক্ষেত্ৰত যি কেতবোৰ অক্ষমতা থাকে, দিচ কেটেগৰী অফ চিলড্ৰেন ইজ ছিগনিফিকেণ্টলি ডিফাৰেণ্ট ফ্ৰম দ্য নৰ্মেল। এইবোৰ সাধাৰণ শিশুতকৈ এই বিভাগৰ শিশুটো অলপমান কি হয় যে বেলেগ ধৰণৰ হয়। আৰু এই শিশুসকলক আমি তিনিটা ভাগত পাব পাৰোঁ। কিছুমান হৈছে শিক্ষাগতভাৱে অতি ওপৰত, দেখিব ক্লাছ ফোৰত পঢ়ে, কিন্তু সেই শিশুটোৱে ক্লাছ এইট নাইনৰ কথাও পটককে আয়ত্ত কৰিব পাৰে, ব্ৰিলিয়েণ্ট। সিহঁতৰ এটা মানে যিকোনো কথা কব সিহঁতে পটককে মনত ৰাখে, পটককে বুজি পায়। সেইসকল শিশুৰ কি হয় যে দেখা যায় যে ভৱিষ্যত জীৱনত বিৰাট হাৰ্ড ৱৰ্কিং হয় আৰু সেই লাৰ্ণিং প্ৰচেছটোত সিহঁত বৰ ছিৰিয়াছ হয়। তাৰ উপৰিও কিছুমান কি হয় এডুকেশ্যনেলি বেকৱাৰ্ড, সিহঁতে একেবাৰেই মানে কি হয় কিছুমান কথা আয়ত্ত কৰিব নোৱাৰে, ফেইল কৰিব পাৰে যিকোনো ক্লাছত। তাৰপাছতে এই অক্ষমতাবোৰ বেলেগ বেলেগ কাৰণত আহিব পাৰে, ঘৰুৱা পৰিৱেশৰ কাৰণে, বিদ্যালয় পৰিৱেশৰ কাৰণে। আৰু এই শিশুসকলক সেইকাৰণে কি হয় যে স্পেচিয়েল ট্ৰিটমেণ্ট বা স্পেচিয়েল হেল্পৰ দৰকাৰ হয়, টিচাৰেও কৰিব পাৰে বা সিহঁতৰ কাৰণে তেনেকুৱা শিশুসকলৰ কাৰণে স্পেচিয়েল ক্লাছ কিছুমান টিচাৰে এৰেঞ্জ কৰাৰ ব্যৱস্থা কৰিব পাৰে। তাৰপাছতে কমিউনিকেশ্যন ডিজৰ্ডাৰ, মানে যোগাযোগৰ ক্ষেত্ৰত কেতবোৰ অক্ষমতা। এই শিশুসকলৰ ক্ষেত্ৰত কি হয় যে সিহঁতৰ বুজি পোৱাৰ ক্ষমতা কম থাকে, কাৰণে সিহঁতৰ কথোপকথন বা যোগাযোগ, বেলেগ ব্যক্তিৰ লগত সম্পৰ্ক ৰখা, এই ক্ষেত্ৰত সিহঁতৰ কিছুমান অক্ষমতা আহি পৰে। আৰু এই অক্ষমতা হয়তো সিহঁতৰ ল' ইণ্টেলিজেঞ্চৰ কাৰণে হ'ব পাৰে, মানসিক ক্ষেত্ৰত বা পৰ লেভেল অফ কনচেনট্ৰেশ্যন পাৱাৰ, মনোযোগ দিয়াৰ যোনটো আমাৰ পাৱাৰ থাকে ভিতৰৰ পৰা, সেইটো কম হোৱাৰ কাৰণেও থাকিব পাৰে বুলি মনোবৈজ্ঞানিকসকলে এই ক্ষেত্ৰত কৈছে। তাৰপাছতে সামাজিক কেতবোৰ তাৰতম্যতা বা অক্ষমতা থাকিব পাৰে। সাধাৰণতে কেতবোৰ আমি অপৰাধ প্ৰৱণ শিশু আমি দেখা পাওঁ, বা মাল এডজাষ্টেড শিশু যিয়ে খাপ খুৱাই চলিব নোৱাৰে পৰিৱেশৰ লগত, সমাজৰ লগত, এনেকুৱা কিছুমান ল'ৰা ছোৱালী আমি দেখা পাওঁ। আৰু এই ল'ৰা ছোৱালীবিলাকক আমি ক'ব পাৰোঁ যে সামাজিকভাৱে কেতবোৰ অক্ষমতা থকা শিশু। আৰু এই শিশুসকলক মাল এডজাষ্টেড চিলড্ৰেন, অৰ্থাৎ খাপ খাব যিসকল শিশুৱে নোৱাৰে নিজৰ পৰিয়ালৰ লগত, নিজৰ লগৰ লগৰীয়াৰ লগত, বা স্কুলত, বা ইন ফিউচাৰ সমাজত, তেতিয়া কি হয় সিহঁতৰ কেতবোৰ প্ৰব্লেম হয়। আৰু যদি সিহঁতক ভালদৰে সিহঁতক নাৰ্চাৰ নকৰে, ভালদৰে সিহঁতক কেয়াৰ নকৰে, তেতিয়াহ'লে সেই সমস্যাটোৱে ভৱিষ্যতে মানে ভয়াৱহ ৰূপ লোৱাৰ সম্ভাৱনা থাকে। তাৰপিছত ডিপ্ৰাইভড চিলড্ৰেন, কেতবোৰ ল'ৰা ছোৱালী এনেকুৱা থাকে যে সিহঁত বঞ্চিত হয়, বঞ্চিত শিশুসকল, সিহঁতে ইকনমিক মানে অভাৱৰ কাৰণে বা পইচা পাতিৰ অভাৱৰ কাৰণে বা কেতবোৰ কালচাৰেল ইনইকুৱালিটিজ, সাংস্কৃতিক কিছুমান আমাৰ মাজত যি উচ্চ নিচ হেৰি আছে তাৰ কাৰণেও, বা কিছুমান সামাজিক ব্যৱস্থাৰ কাৰণে কেতবোৰ শিশু কি হয় যে ডিপ্ৰাইভ, বঞ্চিত হয়। আৰু এই বঞ্চিতকৰণ যিটো ফিলিং আহে, ভাৱ আহে, তাৰ কাৰণে সিহঁতে সামাজিক ক্ষেত্ৰত কিছুমান অসুবিধাৰ সৃষ্টি কৰিব পাৰে ভৱিষ্যতে। তাৰপিছত জুভেনাইল ডেলিনকুৱেঞ্চি, যিটো আমাৰ এতিয়াৰ সমাজত
অতি গুরুত্বপূর্ণ সমস্যা যে শিশুৰ অপরাধ প্রবণতা। এই শিশুসকলে কি হয় যে কিছুমান সামাজিকভাবে আমি গ্রহণ করিব নোৱাৰা কেতবোৰ আচরণ করে, আর এই আচরণ সমূহে আমার সমাজের নীতি নিয়ম ভঙ্গ করে, আর এইবোৰক আমি ক্রাইম বুলি ক। এনেকুৱা ধৰণৰ কাম শিশু অৱস্থাতে সিহঁতে কৰিব পাৰে এই অপরাধ প্রবণতা সমস্যাটোৰ কাৰণে। সেইকাৰণে এখিনি আহিব আমার যে সোশিয়াল ডেভিয়েন্স মানে সামাজিক অক্ষমতা তার কারণে। তারপরে আৰু এটা আছে যে বহুমুখী তারতম্য বা বহুমুখী অক্ষমতা, এইটো হৈছে যে এটা শিশুর ক্ষেত্রত আমি এডুকেশনেলি হোক সোশিয়ালি হোক এটা এটা বস্তু আমি পাইছো, শিশু এটার এনেকুৱা সমস্যা সামাজিক ক্ষেত্র সমস্যা আহিব পাৰে বা শিক্ষার ক্ষেত্র কেতবোর সিহঁতৰ অক্ষম হব পাৰে বা সঞ্চালন আমার শরীরের অঙ্গ সঞ্চালনের কারণে সিহঁতৰ কেতবোর অক্ষমতা থাকিব পাৰে। তারপর সেন্সরি সংবেদনের তারতম্য থাকিব পাৰে, কিন্তু যেতিয়া এটা শিশুর ক্ষেত্র ধরক সংবেদনেরও তারতম্য আছে, আপনার লার্নিং ডিফিকাল্টিজও আছে, খাপ খাব নোৱাৰা মাল এডজাস্টমেন্ট প্রবলেমও আছে, তেতিয়া আপনি শিশুটো কি কব যে বহুমুখী সমস্যা জনিত তারতম্য থকা শিশু, ধরক এটা চকুরে নেদেখা শিশুই কানেরেও নুশুনিব পাৰে বা তার গোটেই বডি ধরক বেলেগ বেলেগ ডিফিকাল্টিজ কিছুমান শরীরত দৈহিক ভাবে থাকিব পাৰে, এনেকুৱা তারতম্য বা অক্ষমতা বিলাকক আমি বহুমুখী অক্ষমতা অর্থাৎ এটা শিশুর ক্ষেত্রতে আমি বেলেগ বেলেগ অক্ষমতা বেলেগ বেলেগ দিশৰ পৰা পাব পাৰো। সেইকাৰণে শিক্ষকসকল মই আপোনালোকৰ আগত এই সমস্যাসমূহ শিশুর বা বিশেষভাবে সহায়ৰ প্রয়োজন হওয়া শিশুসকলৰ আঁৰত যি অক্ষমতা এই তার অক্ষমতার বিভাগসমূহ মই আপোনালোকক জনালো। আশা করো আপোনালোকে সেইসমূহ আয়ত্ত কৰিছে আৰু এইসমূহ আয়ত্ত কৰি আপোনালোকে যে প্ৰেক্টিকেল আপোনালোকৰ সিটুয়েশ্যন যিখিনি আপোনালোকে সমস্যাৰাজিৰ সন্মুখীন হয় শিক্ষক হিচাপে শিশুসকলৰ লগত, সেই সমস্যাসমূহ এইখিনি আয়ত্ত কৰা কথাৰ পৰা মই আশা কৰোঁ যে আপোনালোকে সমাধান কৰিবলৈ সক্ষম হ'ব। আৰু মই আকৌ পুনৰ নতুন আলোচনাৰ সৈতে আপোনালোকৰ আগত উপস্থিত হম। আজির আলোচনা ইমানতে অন্ত পৰিছে, সকলকে মই ধন্যবাদ জনাই আপোনালোকৰ পৰা বিদায় লৈছো। নমস্কাৰ।